আজি নলবাৰী জিলাৰ পাঁচটাকৈ ভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ উদ্দেশ্যেৰে উপস্থিত হয় অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। প্ৰথমতেই নলবাৰী গণেশ মন্দিৰৰ পৰা হৰি মন্দিৰৰ পথটোৰ বহলীকৰণ, সৌন্দৰ্য বৰ্ধন আৰু পথটোৰ দুয়োকাষে পকী নলাৰ লগতে শ্বহীদ মুকুন্দ কাকতি বাছ আস্থানৰ উন্নীতকৰণ, প্ৰৱেশদ্বাৰ নিৰ্মাণ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে। এই অনুষ্ঠানত অংশগ্ৰহণ কৰি ভাষণ প্ৰসংগত কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পিছতে বৰ্ণৰ দিন অসম দৰ্শন আঁচনিৰ অধীনৰ পথৰ শুভাৰম্ভণি অনুষ্ঠানত অংশগ্ৰহণ কৰি সৰ্বানন্দ সোণোৱালে গতিকে বিদেহীমুক্ত অসম নিৰ্মাণ কৰাৰ যি সংকল্প লৈছিল ইয়াৰ বাবে আমি NRC কাম শুদ্ধভাৱে কৰাৰ নিমিত্তে আমি প্ৰয়াস কৰিছিলোঁ। কিন্তু আপোনালোকেও জানে NRC উন্নীতকৰণৰ কাম কোনে গ্ৰহণ কৰিলে আৰু কোনে দিশাংগতিপূৰ্ণভাৱে NRC চূড়ান্ত ৰূপ দিলে আৰু যিখন NRC আজি অসমৰ বৃহত্তৰ ৰাইজৰ স্বাৰ্থত আমি সম্পূৰ্ণ প্ৰত্যাখ্যান কৰিছোঁ আৰু আমি উচ্চতম ন্যায়ালয়ত আবেদন জনাইছোঁ অপ্ৰতমাৰ যোগেদি যে আমাক পৰীক্ষা নিৰীক্ষা কৰাৰ সুযোগ প্ৰদান কৰক অসম চৰকাৰক। এই কাৰ্যসূচীৰ পিছত বৰ্ণদ্বীৰ গণেশ দেৱালয়ৰ সভাগৃহ উদ্বোধনী অনুষ্ঠানত অংশ লয় অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। অসম দৰ্শনৰ অধীনত এই মহাস্থানক সুন্দৰভাৱে সংৰক্ষণ আৰু ইয়াৰ উন্নতি সাধনৰ বাবে অসম চৰকাৰৰ তৰফৰ পৰা অসম দৰ্শন আঁচনিৰ যোগেদি পুঁজি আগবঢ়োৱা হৈছে আৰু এনেধৰণে সমগ্ৰ অসমতে আমি আমাৰ অসমীয়া ৰাইজৰ কৃষ্টি সংস্কৃতি আধ্যাত্মিক পৰম্পৰা ৰক্ষা কৰাৰ নিমিত্তে নামঘৰ মঠ মন্দিৰ সংৰক্ষণ কৰাৰ বাবে আমি আনুষ্ঠানিক সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যাৰ ফলশ্ৰুতিত অসম দৰ্শন আঁচনি হাতত লোৱা হৈছে। ইয়াৰ পিছতে শ্ৰী শ্ৰী হৰি মন্দিৰৰ পৰ্যটন গৃহ বিয়লিৰ ভাগত শুভাৰম্ভণি কৰাৰ পিছত সৰিয়াতলিত কুমাৰ ভাস্কৰ বৰ্মা কলাক্ষেত্ৰৰ অডিটৰিয়ামৰ আধাৰশিলা স্থাপন অনুষ্ঠানত অংশগ্ৰহণ কৰে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। আমি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰত্যেকখন ৰাজ্যই সমন্বয়ৰ দ্বাৰা আমি যুগ যুগান্তৰ ধৰি বসবাস কৰি আছোঁ আৰু আমি আমাৰ সাংবিধানিকভাৱে এখন ৰাজ্য আন এখন ৰাজ্যৰ মাজত যি সীমা নিৰ্ধাৰণ কৰা হৈছে ভাৰত সংবিধানে সেইটোক আমি প্ৰতিখন ৰাজ্যৰ জনতাই সেইটোক মানি চলিবই লাগিব। কেন্দ্ৰ চৰকাৰৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ বিশেষ তৎপৰতাত নিৰ্দেশত ভাৰত চৰকাৰৰ গৃহ বিভাগৰ সচিবে দুয়োখন ৰাজ্যৰ DGP আৰু চিফ ছেক্ৰেটাৰীৰ সৈতে কথা বতৰা পাতি এই কথা স্পষ্ট কৰিছে যে মিজোৰামৰ যিসকল আৰক্ষী সেই বনাঞ্চলৰ ভিতৰত প্ৰৱেশ কৰিছে তেখেতসকলক তেখেতসকলে উঠাই লৈ যাব এই কথা স্পষ্ট কৰিছে। গতিকে আমি আশা ৰাখিছোঁ যে আগন্তুক দিনত আমাৰ সাতাম পুৰুষীয়া যিটো সমন্বয় এইটো আমি পৰস্পৰে পৰস্পৰৰ সহযোগিতাত আমি ইয়াক জীয়াই ৰাখিম। নলবাৰীৰ পৰা জ্ঞানজ্যোতি শইকীয়া, DB News.